Hello everyone, welcome to Assamese e-classroom. Today I will discuss the chapter Coorg and myself Ankurjyoti Saikia, and I will use our mother tongue, I mean Assamese, for your better understanding. So let's start. The name of the chapter is Coorg. So chapter to naam to ki hoise Coorg. Coorg is a coffee country. Coorg ki hoy ekhon coffee country mane coffee desh. যেনেকৈ আমাৰ অসমক কি বুলি কোৱা হয় চাহৰ দেশ বুলি কোৱা হয় গতিকে কুৰ্গক কি বুলি কোৱা হৈছে কফি কান্ট্ৰি কফিৰ দেশ ফেমাছ ফৰ ইটস ৰেইন ফৰেষ্ট এণ্ড স্পাইচিছ ইয়াৰ বৰ্ষাৰণ্য আৰু মছলাৰ বাবে সেই কুৰ্গ নামৰ ঠাইখন বিখ্যাত মিডৱে বিটুইন মিছো এণ্ড দ্য কোষ্টেল টাউন অফ মাংগালু চিটছ এ পিচ অফ হেভেন ডেট মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড গতিকে মিডৱে বিটুইন মানে মাজভাগত ক'ৰ মাজভাগত মিছোৰ আৰু মাংগালোৰৰ উপকূলীয় নগৰত এই স্বৰ্গৰ দৰে ঠাইখন অৱস্থিত দেট মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড ড্ৰিফটেড ফ্ৰম মানে আমাক ছাইডত দি দিছে কি বিন কেৰিড এলং জেণ্টলি বাই এয়াৰ বতাহত উৰি অহা গতিকে সেই কি বুলি কৈছে যে ভগৱানৰ সাম্ৰাজ্যৰ পৰা বতাহত উৰি অহা স্বৰ্গৰ দৰে এখন ঠাই গতিকে ভগৱানৰ সাম্ৰাজ্যৰ পৰা ঠাইখন উৰি আহিব কোনো কাৰণত নোৱাৰে কিন্তু ইয়াত কি কৈছে যিটো বিৱৰণ দিবলৈ গৈছে সেই বিৱৰণ স্বৰ্গৰ দৰে যিটো বিৱৰণ দিবলৈ গৈছে সেই বিৱৰণটো দিবলৈ গৈ আমাৰ ৰাইটাৰে সেই ৱৰ্ড কিটা মানে সেন্টেন্সটো ইউজ কৰিছে দিস ল্যান্ড অফ রোলিং হিলস ইজ ইনহেবিটেড বাই এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন বিউটিফুল উইমেন এণ্ড ৱাইল্ড ক্ৰিচাৰ্ছ আৰু দ্য ল্যান্ড অফ রোলিং হিলস এই সৰু মানে বহুত ওখ পাহাৰ নহয় পাহাৰবিলাকৰ মানে যিবিলাক টিলাবিলাক সেইবিলাক ওখ নহয় চাপৰ হিলস ইজ ইনহেবিটেড বাই এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন তাত কোনে বাস কৰে এটা গৰ্বিত জাতি অফ মাৰ্চিয়েল মেন যুঁজাৰু পুৰুষ বিউটিফুল উইমেন সুন্দৰী মহিলা এণ্ড ৱাইল্ড ক্ৰিচাৰ্ছ আৰু বনৰীয়া জীৱ জন্তু হ'ল কুৰ্গ অৰ কডাগু কুৰ্গক তেতিয়াহ'লে কি বুলি জনা যায় কডাগু বুলি জনা যায় দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটক ইজ হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পেচিছ এণ্ড কফি প্লেণ্টেশ্যনছ আৰু কুৰ্গখন কি হয় কৰ্ণাটক ডিষ্ট্ৰিক্ট কৰ্ণাটক ষ্টেটৰ মানে কৰ্ণাটক ৰাজ্যৰ আটাইতকৈ সৰু জিলা ইজ হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট এইখন কিহৰ ঠাই হৈছে চিৰসেউজ বৰ্ষাৰণ্য যেনেকৈ আমাজন বৰ্ষাৰণ্য আমাৰ এতিয়া দিহিং পাটকাই তেনেকুৱা স্পাইচিছ এণ্ড কফি প্লেণ্টেশ্যনছ আৰু কিহৰ ঠাই মছলাৰ ঠাই আৰু কফি প্লেণ্টেশ্যনছ কফি খেতিৰ ঠাই এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ 30% অফ দিছ ডিষ্ট্ৰিক্ট আৰু সেই চিৰসেউজ যিবিলাক বৰ্ষাৰণ্য আছে সেইবিলাকে সেই কৰ্ণাটকৰ কুৰ্গ নামৰ জিলাখনৰ শতকৰা 30% ঠাই আগুৰি আছে ডিউৰিং দ্য মনচুনছ মানে কি হয় বাৰিষা কালত কি হয় খুব বৰষুণ দিয়ে তো ইয়াতে দিব এতিয়া ইট প'ৰ্ছ এনাফ টু কিপ মেনি ভিজিটৰ্ছ এৱে আৰু ইয়াতো আমাৰ কুৰ্গতো সেই মনচুন ছিজনত কি হয় বাৰিষা কালত খুব বৰষুণ দিয়ে যিটোৱে কি হয় ভিজিটৰবিলাক মানে যিবিলাক পৰ্যটক থাকে ইয়ালৈ অহাৰ পৰা বিৰত থাকিবলগীয়া হয় কিয়নো খুব বৰষুণ দিয়াৰ বাবে দ্য ছিজন অফ জয় কমন্সেছ ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউছ টিল মাৰ্চ আৰু কি হয় দ্য ছিজন অফ জয় যিটো আনন্দৰ সময় সেইটো কমন্সেছ মানে ষ্টাৰ্ট হয় কেতিয়াৰ পৰা ষ্টাৰ্ট হয় ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউছ টিল মাৰ্চ ছেপ্টেম্বৰৰ পৰা মাৰ্চ মাহলৈকে সাধাৰণতে কি হয় পৰ্যটনৰ থলীবিলাক যিবিলাক অভয়াৰণ্য বা বৰ্ষাৰণ্য এনেকুৱা ঠাইবিলাক থাকে সেইবিলাক সেই ছেপ্টেম্বৰ মাহমানৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হয় যেনেকৈ আমাৰ কাজিৰঙা অভয়াৰণ্য এতিয়া বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কি হয় বাৰিষা কালত পৰ্যটকৰ বাবে মুকলি নাথাকে আৰু যেতিয়া লাহে লাহে শীতকাল সোমাবলৈ ধৰে পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হয় আকৌ বাৰিষা কাল আহিলে কি কৰা হয় পৰ্যটকৰ বাবে সেই বন্ধ কৰি থোৱা হয় দ্য ৱেডাৰ ইজ পাৰফেক্ট ইয়াৰ কুৰ্গৰ যিটো বতৰ সেইটো খুব ভাল বা উত্তম উইথ চাম শ্বাৱাৰ্ছ থ্ৰ'ন ইন ফৰ গুড মেজাৰ্ছ আৰু তাতে বৰষুণ শ্বাৱাৰ্ছ মানে বৰষুণৰ কথা কৈছে থ্ৰ'ন ইন ফৰ গুড মেজাৰ্ছ এটা সঠিক মাপত বৰষুণ দিয়ে দ্য এয়াৰ ব্ৰিথেছ অফ ইনভগৰেটিং কফি আৰু ইয়াৰ বতাহে কি দিয়ে ইনভগৰেটিং কফি মানে কফিৰ সতেজতাৰ গোন্ধটো দিয়ে বতাহত ইনভগৰেটিং মানে সতেজ কফি ষ্টেটছ এণ্ড কলনিয়েল বাংলোজ ষ্টেণ্ড টাগড আণ্ডাৰ ট্ৰী কেনপাইজ এ প্ৰাইম কৰ্নাৰ্ছ কেনপাই মানে কি হয় চন্দ্ৰতাপৰ নিচিনা বা ছালৰ নিচিনা ছাল বা চন্দ্ৰতাপ তোমালোকে বুজি পাইছা চাগে তো আমাৰ যেনেকৈ চাহ বাগানবিলাকত সেই ঘৰবিলাক থাকে আৰু বাগানবিলাকত ছাঁ দিবলৈ কি থাকে ওখ ওখ গছবিলাক থাকে আৰু সেই গছবিলাকে মানে ইয়াত কি কৈছে বাংলো আৰু কফি ষ্টেটছ কফি বাগানবিলাকক এখন চন্দ্ৰতাপৰ দৰে
বা ছালৰ দৰে আৱৰি থাকে The fiercely independent people of Coorg are possibly of Greek or Arabic descent. আৰু কি কৈছে দ্য ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট ফায়াৰছলি মানে ভয়ানক হয় কিন্তু আমি ইয়াতে ফায়াৰছলি মানে ভয়ানক বুলি ক'ব নোৱাৰোঁ কেলৈ ইয়াতে ইণ্ডিপেণ্ডেণ্ট শব্দটো আছে গতিকে আমি ক'ম যে কি সাংঘাতিকভাৱে স্বাধীন সেই দ্য পিপুল অফ কোৰ্গাৰ মানে সাংঘাতিকভাৱে স্বাধীন সেই কোৰ্গৰ মানুহবিলাক আৰু পচিবলি অফ গ্ৰীক এণ্ড আৰবিক ডিচেণ্ট আৰু তেওঁলোক কি হয় সম্ভৱতঃ গ্ৰীক আৰু আৰবীয় মূলৰ এজ ওৱান ষ্টৰী গোজ এতিয়া আমাক এটা ষ্টৰীৰ কথা ক'ব বা এটা মতবাদৰ মতে এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড চাউথ এলং দ্য কোষ্ট এণ্ড ছেটল হিয়ে ৱেন ৰিটাৰ্ণ বিকেম ইম্প্ৰেক্টিকেল আৰু কি কৈছে আমি সকলোৱে জানো আলেকজেণ্ডাৰে বিশ্ব জয় কৰিছিলে গতিকে আলেকজেণ্ডাৰ ভাৰতলৈও আহিছিলে তোমালোকে আলেকজেণ্ডাৰ আৰু পুৰুৰ কাহিনী হয়তো পঢ়িছা চাগে তো আলেকজেণ্ডাৰ ভাৰত যেতিয়া জয় কৰি ওলাইছিলে ভাৰত জয় কৰি যোৱাৰ পাছত যেতিয়া ঘূৰি যাব হৈছিলে তেতিয়া বহু সময়ত তেওঁৰ সেনাবাহিনী বহুতো ৰোগত আক্ৰান্ত হৈছিলে বা বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছিলে আৰু সেই সমস্যাৰ বাবে কি হৈছিলে তেওঁলোকৰ এটা পাৰ্ট গ্ৰীকলৈ ঘূৰি যাব নোৱাৰিছিলে আৰু ইয়াতে কি কৰিলে তেওঁলোকে ছেটেল হ'ল বা থাকিবলৈ ল'লে সেই পাৰ্টটো These people married amongst the locals and their culture is apparent in martial traditions, marriage and religious rites, which distinct from the Hindu mainstream. আৰু কি হৈছে আমাৰ যেনেকৈ 1228 খ্ৰীষ্টাব্দত চুকাফাই আহোম ৰাজত্ব স্থাপন কৰিছিলে অসমত আৰু লাহে লাহে অসমত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলৰ লগত বৈবাহিক সম্পৰ্ক বা অন্যান্য কোনো ধৰণৰ সম্পৰ্ক স্থাপন কৰি এটা নতুন সংস্কৃতিৰ জন্ম দিছিলে আৰু সেই সংস্কৃতিটো কিছু কিছু ক্ষেত্ৰত অন্যান্য জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ পৰা পৃথক হৈছিলে ঠিক সেইদৰে দিছ পিপুল মানে সেই কুৰ্গৰ পিপুলবিলাকে কি কৰিছিলে মেৰিড এমংছ দ্য লোকেলছ এণ্ড কালচাৰ ইজ এফাইণ্ড ইন দিয়াৰ মাৰ্চিয়েল ট্ৰেডিশ্যনছ মেৰিয়েজ এণ্ড ৰিলিজিয়াছ ৰাইটছ আৰু এওঁলোকেও সেই থলুৱা মানুহবিলাকৰ লগত বৈবাহিক সম্পৰ্ক স্থাপন কৰিছিলে আৰু এওঁলোকৰ যিটো কালচাৰ সংস্কৃতি আছিলে দেয়াৰ কালচাৰ ইজ এপাৰেণ্ট মানে স্পষ্ট কিহত স্পষ্ট হৈ থাকে ইন মাৰ্চিয়েল ট্ৰেডিশ্যনছ মানে যুদ্ধ বিগ্ৰহৰ যি পৰম্পৰা তাত স্পষ্ট হৈ থাকে মেৰিয়েজ বিবাহত বা বিবাহৰ যিবিলাক নীতি নিয়ম থাকে সেইবিলাকত তেওঁলোকৰ কালচাৰটো বা সংস্কৃতিটো স্পষ্ট হৈ থাকে এণ্ড ৰিলিজিয়াছ ৰাইটছ আৰু ধৰ্মীয় যিবিলাক ৰীতি নীতি নিয়ম সেইবিলাকত যিটো কুৰ্গসকলৰ কালচাৰ সেইটো স্পষ্ট হৈ থাকে হুইচ আৰ ডিষ্টিংক্ট ফ্ৰম দ্য হিন্দু মেইন ষ্ট্ৰীম আৰু হিন্দু মেইন ষ্ট্ৰীম মানে মূল এই ট্ৰেডিশ্যন হুইচ মষ্ট অফ পিপুল ফ'ল' মানে বেছিভাগ মানুহে যিটো ট্ৰেডিশ্যন ফ'ল' কৰে গতিকে হিন্দুৰ যিবিলাক মূল নীতি নিয়ম সেই নীতি নিয়মবিলাকৰ পৰা এই কুৰ্গী মানুহবিলাকৰ কালচাৰটো পৃথক কিহৰ ক্ষেত্ৰত পৃথক যে কিহৰ পৰা পৃথক হৈছে আৰু স্পষ্ট হৈ দিছে দ্য মাৰ্চিয়েল ট্ৰেডিশ্যনছ যুদ্ধ বিগ্ৰহৰ পৰম্পৰা মেৰিয়েজ বিবাহ এণ্ড ৰিলিজিয়াছ ৰাইটছ আৰু কি হয় সেইবিলাক ধৰ্মীয় ৰীতি নীতিবিলাক The theory of Arab origin draws support from the long black coat with an embroidered waist belt worn by the Kadavus, known as kufiya. It resembles the kufiya worn by the Arabs and the Kurds. আৰু কি হয় দ্য থিয়ৰী অফ আৰব অৰিজিন ইয়াত যিটো আৰবৰ অৰিজিন বুলি যিটো মতবাদ আছে সেইটো কিহে সমৰ্থন কৰে তেওঁলোকৰ যিটো ড্ৰেছ ট্ৰেডিশ্যনেল কুৰ্গী ড্ৰেছ এইটো ইয়াতে ফটো এটা দিছে কুৰ্গী ড্ৰেছ ব্লেক কোট লং ব্লেক কোট এণ্ড ৱেষ্ট বেল্ট সেইডাল কঁকালত যিডাল টঙালিৰ নিচিনা মাৰিছে সেইডাল কি কয় ৱেষ্ট বেল্ট বুলি কয় কঁকালত মৰা কাপোৰ তো সেই ৱেষ্ট বেল্টটোক কি বুলি কোৱা হয় কপিয়া গতিকে সেই ব্লেক কোটটো কুৰ্গী মানুহবিলাকে পৰিধান কৰা ব্লেক কোটটো আৰু কঁকালত পৰিধান কৰা সেই কাপোৰখনে কি কৰে তেওঁলোকৰ আৰবৰ অৰিজিনৰ পৰিচয়ৰ এটা সমৰ্থন আগবঢ়ায় ইট ৰিজেম্বলছ দ্য কুফিয়া ৱৰ্ন বাই দ্য আৰবছ এণ্ড কাৰ্ডছ আৰু কপিয়া নামৰ সেই যিটো কঁকালত মৰা কাপোৰ সেইখন কিহৰ লগত সাদৃশ্য আছে কুফিয়াৰ লগত আৰু আমাৰ এইটোতো চাব পাওঁ যে আমি যিটাক কুফিয়া আৰু কুফিয়া নাম দুটাৰো অলপ সাদৃশ্য আছে ৱৰ্ন বাই আৰবছ এণ্ড কাৰ্ডছ আৰব আৰু কুৰ্ডছবিলাকে পৰিধান কৰা কফিয়া নামৰ সেই ৱেষ্ট বেল্টটো কঁকালত মৰা কাপোৰখনৰ লগত কুৰ্গী মানুহবিলাকৰ সেই কঁকালত মৰা কাপোৰখনৰো মিল আছে গতিকে সেইটোৰ পৰা আমি কি গম পাব পাৰোঁ যে সেইটোৱে কি সমৰ্থন দিয়ে যে কুৰ্গী মানুহবিলাক আৰবীয় অৰিজিন হয়তো হ'ব পাৰে হ'ল এতিয়া আমাক ইয়াতে দিব তেওঁলোকৰ ঘৰৰ পৰম্পৰাবিলাক
Coorg homes have a tradition of hospitality and they are more than willing to recount numerous tales valor related to their sons and fathers. Coorg homes যিবিলাক কুৰ্গ মানুহবিলাকে বা কুৰ্গৰ যিবিলাক মানুহ আছে তেওঁলোকে বসবাস কৰা ঘৰবিলাকত কিহৰ ট্ৰেডিশ্যন আছে কিহৰ পৰম্পৰা আছে ট্ৰেডিশ্যন অফ হস্পিটেলিটি মানে অতিথি পৰায়ণতাৰ এটা পৰম্পৰা আছে এণ্ড দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট নিউমাৰাছ টেলছ অফ ভেলৰ ৰিলেটেড টু দেয়াৰ চনছ এণ্ড ফাদাৰ্ছ আৰু তেওঁলোকৰ পিতৃ বা পুত্ৰৰ যিবিলাক সাহসিকতাৰ ষ্টৰি আছে সেইবিলাক জানিবলৈ অধিক অনুসন্ধিৎসু বা জিজ্ঞাসু The Coorg Regiment is one of the most decorated in Indian Army. আৰু ভাৰতীয় সেনাবাহিনীৰ কুৰ্গ ৰেজিমেণ্টটো কি হৈছে এটা খুব সুসজ্জিত ভাগ and the first chief of the Indian Army General Keryappa was a Coorgi আৰু ভাৰতীয় সেনাবাহিনীৰ যিজন প্ৰথম মুখ্য সেনাধ্যক্ষ আছিল তেওঁৰ নামটো কি আছে জেনেৰেল কেৰিয়াপ্পা তেওঁ আছিল এজন কি কুৰ্গী ইভেন নাও কাদাবুজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেঞ্চ আনকি আজিৰ সময়টো বৰ্তমান সময়টো কি হৈছে সেই কুৰ্গৰ মানুহবিলাক বা কুৰ্গী মানুহবিলাকেই হৈছে ভাৰতৰ একমাত্ৰ মানুহ য'ত কি হয় তেওঁলোকক কোনো পাৰ্মিশ্যন মানে লাইচেঞ্চ অনুজ্ঞাপত্ৰ নোহোৱাকৈ আগ্নেয়াস্ত্ৰ লৈ ফুৰিবলৈ তেওঁলোকক অনুমতি প্ৰদান কৰা হয় অৰ্থাৎ আমাৰ বাকীবিলাক মানুহৰ কি হয় আগ্নেয়াস্ত্ৰ ল'বলৈ হ'লে বা বন্দুক বাৰুদ বা এনেকুৱা ধৰণৰ অস্ত্ৰবিলাক ল'বলৈ হ'লে কি লাগে লাইচেঞ্চ লাগে কিন্তু কুৰ্গী মানুহবিলাকৰ তেনেকুৱা ধৰণৰ কোনো লাইচেঞ্চ প্ৰয়োজন নাই তেওঁলোকৰ কোনো লাইচেঞ্চ নোহোৱাকৈ কি কৰিব পাৰে ইভেন নাও দ্য কাদাবুজ আৰ অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেঞ্চ গতিকে তেওঁলোকৰ কোনো ধৰণৰ পাৰ্মিশ্যন নোহোৱাকৈয়ে পাৰ্মিশ্যন নহয় লাইচেঞ্চ বা অনুজ্ঞাপত্ৰ নোহোৱাকৈ তেওঁলোকে আগ্নেয়াস্ত্ৰ কঢ়িয়াই লৈ ফুৰিব পাৰে হ'ল আমি পাছৰখিনি নেক্সট ক্লাছত ডিছকাছ কৰিম চ' থেংক ইউ